নমস্কাৰ ভাইটি বন্ধুসকল, আজি তোমালোকৰ বাবে এটা নতুন অধ্যায় লৈ আহিছোঁ। অধ্যায়টো হৈছে সমান্তৰ প্ৰগতি। ঠিক আছে, এই সমান্তৰ প্ৰগতিটোত তোমালোকৰ বুকত পঞ্চম অধ্যায়, এই আমাৰ পঞ্চম অধ্যায়টো তোমালোকৰ কাৰণে আজি লৈ আহিছোঁ। ইয়াতে আমি সমান্তৰ প্ৰগতিত আমি পঢ়িম কি, কিছুমান এনেকুৱা নাম্বাৰৰ আমি কি পঢ়িম, ছিৰিজ পঢ়িম, যিবোৰ আগৰ নাম্বাৰটোৰ লগত, আমাৰ আগৰ সংখ্যাটোৰ লগত পিছৰ সংখ্যাটোৰ এটা কি থাকিব, কোৱা মিল থাকিব। চাবা, মই তোমাক উদাহৰণ দি আছোঁ। সমান্তৰ প্ৰগতি হ'লে চাবা, মই কেইটামান আমি কি লিখিছোঁ, নাম্বাৰৰ আমি কি লিখিছোঁ, চব শাৰী লিখিছোঁ, 1, 2, 3, 4, 5, 6, ঠিক আছে। নেক্সট এটা লিখিছোঁ 2, 4, 6, 8, 10, 12। নেক্সট আৰু এটা লিখিছোঁ চাবা, 3, 5, 7, 3, 5, 7, 8, 10, 12, ঠিক আছে। আৰু এটা লিখিছোঁ চাবা, 1, 2, 3, 5, 6, 7। এতিয়া চাবা, মন কৰিবা, ইয়াতে প্ৰথম যিটো আমাৰ নাম্বাৰৰ আমাৰ কি আছে, যিটো আমাৰ নাম্বাৰ ছিৰিজ আছে, এই নাম্বাৰ ছিৰিজটোত এই প্ৰথম যিটো আমাৰ নাম্বাৰ 1, এই দ্বিতীয় নাম্বাৰটো পাবৰ কাৰণে ইয়াৰ লগত আমি এটা নিৰ্দিষ্ট নাম্বাৰ এটা আমি কি কৰিছোঁ, কোৱা যোগ কৰিছোঁ। চাবাচোন, প্ৰত্যেকটোতে আমি কি ছেম নাম্বাৰ এটা যোগ কৰি আছোঁ, কি যোগ কৰিছোঁ কোৱা, প্ৰথমটোৰ একৰ লগত আমি কি 1 যোগ কৰি আছোঁ, আমি কি পালোঁ কোৱা, 2 পালোঁ, ঠিক আছে। তো 2ৰ লগত আমি কি যোগ কৰি আছোঁ, এগেইন 1 যোগ কৰি আছোঁ, হয়। 3ৰ লগত আমি কি যোগ কৰি আছোঁ, 1 যোগ কৰি আছোঁ। 4ৰ লগত আমি কি কৰি আছোঁ কোৱা, 1 যোগ কৰি আছোঁ। এণ্ড 5ৰ লগত আমি কি যোগ কৰি আছোঁ কোৱা, 1 যোগ কৰি আছোঁ, ঠিক আছে। আমি দ্বিতীয়টো আমি নাম্বাৰ ছিৰিজটোলৈ গ'লোঁ, চাবা দ্বিতীয়টোৰ লগত আমি কি কৰোঁ, 2ৰ লগত আমি কি যোগ কৰি আছোঁ কোৱা, 2 যোগ কৰিলে আমি কি পাইছোঁ, 4 পাইছোঁ। 4ৰ লগত আমি কি যোগ কৰিছোঁ কোৱা, এগেইন ক 2 যোগ কৰিছোঁ। 6ৰ লগত আমি কি যোগ কৰিছোঁ কোৱা, 2 যোগ কৰিছোঁ। 8ৰ লগত আমি কি যোগ কৰিছোঁ কোৱা, 2 যোগ কৰিছোঁ। এণ্ড 10ৰ লগত আমি কি কৰিছোঁ কোৱা, 2 যোগ কৰিছোঁ। এতিয়া চাবা, নেক্সট আমাৰ যি 3নম্বৰ শাৰীটো চাবা, 3নম্বৰ শাৰীটোত আমাৰ কি দিয়া আছে, ইয়াৰ লগত আমি কি যোগ কৰোঁ, 2, ইয়াৰ লগত আমি কি কৰিছোঁ কোৱা, 2 যোগ, ইয়াৰ লগত আমি কি যোগ কৰি কৈছোঁ, 1 যোগ, ইয়াৰ লগত আমি কি যোগ কৰিছোঁ কোৱা, 2 যোগ, ইয়াৰ লগত আমি কি যোগ কৰিছোঁ কোৱা, 2 যোগ, ঠিক আছে, হয়। তো ইয়াতে যিটো আমাৰ চতুৰ্থ শাৰী আছে, চতুৰ্থ শাৰীটো চাবা, 1 যোগ কৰিলোঁ, এইফালে কি কৰিলোঁ কোৱা, 1 যোগ, এইফালে আমি কি কৰিলোঁ, 2 যোগ, এইফালে কি 1 যোগ, এইফালে আমি কি কৰিলোঁ, 1 যোগ। চাবা, প্ৰথম যিটো শাৰী আছে, প্ৰথম যিটো আমাৰ নাম্বাৰ ছিৰিজ আছে, এই নাম্বাৰ ছিৰিজটোত আমি এটা নিৰ্দিষ্ট সংখ্যাহে আমি তাক কি কৰি আছোঁ কোৱা, যোগ কৰি আছোঁ। চাবা, কেনেকৈ নিৰ্দিষ্ট সংখ্যা বুলি ক'লোঁ, কিয় নিৰ্দিষ্ট সংখ্যা বুলি ক'লোঁ, চাবা, একেই প্ৰত্যেকটো নম্বৰৰ লগত আমি 1, 1, 1, 1, 1, আমি 1, 1 আমি কি কৰি আছোঁ কোৱা, যোগ কৰি আছোঁ। ঠিক তেনেদৰে দ্বিতীয়টো শাৰীটো আমি কি, প্ৰত্যেকটো নাম্বাৰৰ লগত প্ৰথম নাম্বাৰটোৰ পৰা দ্বিতীয় নম্বৰটো, দ্বিতীয়টোৰ পৰা তৃতীয়টো, তৃতীয়টোৰ পৰা চতুৰ্থটো পাবৰ কাৰণে আমি কি কৰি আছোঁ কোৱা, প্ৰত্যেকটো আমি 2, 2, 2, 2, 2 আমি কি কৰি আছোঁ কোৱা, যোগ কৰি আছোঁ। বাট আমি যেতিয়া আমি 3নম্বৰ শাৰীটোত আহিলোঁ, আমি প্ৰথম দুটা, 1ৰ প্ৰথম পদটোৰ পৰা আমি দ্বিতীয় পদটো পাবৰ কাৰণে আমি কি পালোঁ কোৱা, কি যোগ কৰিছোঁ কোৱা, কি কৰিছোঁ কোৱা, 2 যোগ কৰিছোঁ, এটাও 2 যোগ কৰিছোঁ। বাট তৃতীয়ৰ পৰা চতুৰ্থটো পাবৰ কাৰণে আমি কি কৰিলোঁ কোৱা, 1 যোগ কৰিলোঁ। বস্তুটো বুজি পাইছানে? তো ইয়াতে আমাৰ দুটা নাম্বাৰ যোগ হৈ আছে, এটা হ'ল +1, এটা আমাৰ কি হৈছে, +2। ঠিক তেনেদৰে ইয়াতেও আমাৰ দুটা নাম্বাৰ যোগ হৈ আছে, এটা হ'ল কি +1, এটা আমাৰ কি হৈছে কোৱা, +2, হয়। গতিকে আমি সমান্তৰ প্ৰগতিকে কাক কওঁ চাবা, আমাৰ এই প্ৰথম শাৰী দুটাক, এই প্ৰথম শাৰী দুটাক আমাক কি বুলি কোৱা হয় কোৱা, সমান্তৰ প্ৰগতিত থকা বুলি কোৱা হয়, সমান্তৰ প্ৰগতিত আছে বুলি কৈছে। কেনেকৈ সমান্তৰ প্ৰগতিত আছে, কাৰণ যিটো আমাৰ যিটো নাম্বাৰ আমি যোগ কৰিম, সেই নাম্বাৰটো আমাৰ কি হ'ব লাগিব কোৱা, এটাই হ'ব লাগিব। হয়তো যোগ যদি 1 হয়, যোগ 1, 1, 1, 1, প্ৰত্যেকটো যোগ একেই হ'ব লাগিব। আমাৰ প্ৰথম এইটো আমাৰ কি, যোগ 1 হৈ আছে নাই, যোগ 1, যোগ 1, যোগ 1, যোগ 1, যোগ 1, যোগ 1, হয়। তো প্ৰত্যেকটো শাৰীৰ লগত আমি, প্ৰত্যেকটো নাম্বাৰৰ লগত আমি কি কৰিব, এটা নিৰ্দিষ্ট নাম্বাৰ আমি এড কৰি যাই আছোঁ, হয়। তো ইয়াতে আমাৰ কি আছে, যোগ 2, যোগ 2, যোগ 2, যোগ 2, গতিকে আমাৰ দ্বিতীয়টো শাৰী আমাৰ কি হৈ আছে কোৱা, সমান্তৰ প্ৰগতিত আছে। দ্বিতীয়টো শাৰীও আমাৰ কি আছে কোৱা, সমান্তৰ প্ৰগতিত আছে, হয়। এই এণ্ড তৃতীয়টো আমাৰ সমান্তৰ প্ৰগতিত নাই, কাৰণ ইয়াত যোগ কৰি থকা নাম্বাৰ আমাৰ কেইটা আছে কোৱা, দুটা আছে, এটা হ'ল +1, এটা হ'ল আমাৰ কি হৈছে কোৱা, +2,
2 গতিকে এই দ্বিতীয়টো আমাৰ নিৰ্দিষ্ট যেটো নাম্বাৰ আছে সেই নিৰ্দিষ্ট নাম্বাৰ আমাৰ কি হৈ গৈছে বেলেগ বেলেগ হৈ গৈছে গতিকে এই খাৰি 3 নম্বৰ খাৰিটো আমাৰ কি হয় নহয় কোৱা সমান্তৰ প্ৰগতিত নাই এণ্ড চতুৰ্থ খাৰিটো আমাৰ কি হৈছে কোৱা সমান্তৰ প্ৰগতিত নাই কাৰণ যোগ কৰা নাম্বাৰটো হয়তো এবাৰ যোগ 1 হৈ আছে এবাৰ যোগ কি হৈ আছে কোৱা 2 হৈ আছে গতিকে এই দুটা খাৰি আমাৰ কি হৈ থকা নাই সমান্তৰ প্ৰগতিত নাই বুজিছা হয় তো সমান্তৰ প্ৰগতি হ'ব লাগিলে সমান্তৰ প্ৰগতি হ'ব লাগিলে মই লিখি দিছো সবা তোমালোকে বুকত জেনেকে আছে তেনেকে লিখি দিম সবা তো সমান্তৰ প্ৰগতি হ'ব লাগিলে এটা সমান্তৰ প্ৰগতি তোমালোকে লিখি লবা মই লিখি দিছো এটা সমান্তৰ প্ৰগতি এটা সমান্তৰ প্ৰগতি এনে কিছুমান সংখ্যাৰ এখন তালিকা তালিকা যিখনৰ প্ৰথম পদটোৰ বাহিৰে প্ৰথম পদটোৰ বাহিৰে আন আটাইবোৰ পদেই আগৰ পদটোৰ লগত এটা নিৰ্দিষ্ট সংখ্যা যোগ কৰি পোৱা যায় চাবা বস্তুটো বুজি পাইছানে এটা সমান্তৰ প্ৰগতি এনে কিছুমান সংখ্যাৰ এখন তালিকা যিখনৰ প্ৰথম পদটোৰ বাহিৰে পদ কি হয় মই কৈছোঁ যিখনৰ প্ৰথম পদটোৰ বাহিৰে আন আটাইবোৰ পদেই আগৰ পদটোৰ লগত এটা নিৰ্দিষ্ট সংখ্যা যোগ কৰি পোৱা যায় এইমাত্ৰ তোমালোকক মই চিৰিজটো দেখালোঁ এইটো 1, 2, 3, 4, 5, and 6 ঠিক আছে এইটো আমাৰ কি ইয়াক কয় প্ৰথম পদ দ্বিতীয় পদ তৃতীয় পদ চতুৰ্থ পদ পঞ্চম পদ এণ্ড কি বুলি কোৱা হয় কোৱা ষষ্ঠ পদ তো এই পদটো প্ৰথম পদটো আমি বাদ দিলোঁ ঠিক আছে আন পদবোৰ কি কি হয় কোৱা দ্বিতীয় পদটোক আমি প্ৰথম পদটোৰ লগত এটা নিৰ্দিষ্ট সংখ্যা যোগ কৰিছোঁ সেই নিৰ্দিষ্ট সংখ্যাটো আমাৰ কি হয় কোৱা প্লাছ 1 যোগ 1 তৃতীয় পদটো পাবৰ কাৰণে আমি দ্বিতীয় পদটোৰ লগত আমি এটা নিৰ্দিষ্ট সংখ্যা যোগ কৰিছোঁ ডেট মিনছ কি কওঁ আমাক আগৰ সংখ্যাটোৰ লগত যোগ কৰাৰ কথা কৈছে নে নাই চোৱা আন আটাইবোৰ পদে আগৰ পদটোৰ লগত আমি 3 পাবৰ কাৰণে তাৰ আগৰ পদটোৰ লগত এটা আমি নিৰ্দিষ্ট সংখ্যা যোগ কৰিছোঁ হয় 4 পাবৰ কাৰণে আমি কি দ্বিতীয় পদটোৰ লগত আমি কি এটা নিৰ্দিষ্ট সংখ্যা যোগ কৰিছোঁ গতিকে এই নিৰ্দিষ্ট সংখ্যাটোৰ এটা আমাৰ এটা নাম আছে সেই নিৰ্দিষ্ট সংখ্যাটোকে আমি কি বুলি কোৱা হয় জানানে অসমীয়াত কয় সাধাৰণ অন্তৰ এই নিৰ্দিষ্ট সংখ্যাটোক আমি কি বুলি কওঁ কোৱা সাধাৰণ অন্তৰ আৰু ইয়াক কিহেৰে দিনত কৰা হয় কোৱা দিৰে ইয়াক কি কৰা হয় বুজোৱা হয় ইয়াৰ যিটো চিম্বলিক নোটেশ্যন যিটো আমাৰ চাইন হয় সেই চাইনটো আমাক কি বুলি কয় স্মল ডি আৰু ইয়াক ইংলিছত কোৱা হয় সাধাৰণ অন্তৰ ইংলিছত আমি কওঁ কমন ডিফাৰেঞ্চ ইংলিছত আমি তাক কি বুলি কওঁ কোৱা কমন ডিফাৰেঞ্চ
ओके तो एता समांतर प्रगति आमी पाबो लागिले समांतर प्रगति एता आमी लिखिबो लागिले प्रथम पदतु आरो साधारण अंतरतु जनार बहुत प्रयोजन आसे जदि आमी प्रथम पदतु जितु आमार मान होय हे मानतु जदि आमी गम पाओ आरो हे प्रथम पदतु आरो जितु साधारण अंतरतु जदि आमी गम पाओ कतिके आमी एता समांतर प्रगति आमी लिखिबो पारिम केनेके आमी लिखिबो पारिम सबा प्रथम पदतु आमी प्रथम पदतु तुमालोर बुकत दिया आसे প্রথম পদটুক আমি কিহেরে বুঝাও কোয়া এরে বুঝাও আর দ্বিতীয় আমি সাধারণ অন্তরটুক আমি কিহেরে বুঝাও কোয়া দিরে বুঝাও গতিকে সবা আমি সমান্তর প্রগতি এটার আমি প্রথম পদটু জানিলে আর সাধারণ অন্তর জানিলে আমি পদটু সমান্তর প্রগতিতে আমি কেনেকে লিখিব পারিম সবা মন দিবা আমাক সাপোজ দিয়া আছে প্রথম পদটো আমাক দিয়া আছে দুই আর সাধারণ অন্তর দিয়া আছে আমাক তিনি তো তোমালোক তোমাক কৈছে যে এটা সমান্তর প্রগতি লিখা সমান্তর প্রগতি এটা তোমালোক লিখিব কৈছে পঞ্চম পদলে কি কেই নম্বর পদলে লিখিব দিছে কোৱা পঞ্চম পদলে তোমাক সমান্তর প্রগতিটো লিখিব দিছে চাবা প্রথম পদটো আমাৰ কি হয় কয় দুই আমি দ্বিতীয় পদটো পাব লাগিলে আমি দুই লগত কি এড কৰিম দুই লগত আমি কি যোগ কৰিম কোৱা তিনি যোগ কৰিম তো দুই যোগ তিনি কি হ'ব পাঁচ হৈ যাব তৃতীয় পদটো পাব লাগিলে আমি কি কৰিম কোৱা তিনি পাঁচ যোগ কি তিনি হৈ যাব কিমান হ'ব আঠ হৈ যাব আঠ যোগ তিনি কিমান হৈ যাব কোৱা এঘাৰ হৈ যাব হয় আৰু এঘাৰ যোগ তিনি আমাৰ কিমান হৈ যাব কোৱা চৈধ্য হৈ যাব ওৱান টু থ্ৰী ফ'ৰ এণ্ড ফাইভ তো এনেকৈ আমি সমান্তৰ প্ৰগতি এটাৰ প্ৰথম পদটো গম পালে আৰু আমি যদি সাধাৰণ অন্তৰটো যদি আমি গম পাওঁ তো আমি সমান্তৰ প্ৰগতিটো আমি লিখিব পাৰিম নেক্সট এটা লৈছোঁ চাব চাপ'জ আমাক দিয়া আছে প্ৰথম পদটোৰ ভেলু দিয়া আছে তিনি আৰু সাধাৰণ অন্তৰৰ ভেলু দিয়া আছে আমাক পাঁচ তো আমি সমান্তৰ প্ৰগতিটো আমি লিখিম চাবা প্ৰথমটো কি হ'ব তিনি নেক্সটটো আমাক কি হ'ব তিনি যোগ পাঁচ কি হৈ যাব কোৱা আঠ নেক্সটটো আমাক কি হ'ব তিনি আঠ যোগ পাঁচ কিমান হ'ব তেৰ নেক্সটটো আমাৰ কি হ'ব তেৰ যোগ পাঁচ কিমান হৈ যাব কোৱা ওঠৰ ওঠৰ যোগ পাঁচ নেক্সটটো কিমান হৈ যাব কোৱা আমাৰ টুৱেণ্টি কি তো টুৱেণ্টি টু টুৱেণ্টি থ্ৰী হয় তো টুৱেণ্টি থ্ৰী যোগ পাঁচ আমি কি লিখিব পাৰিম কোৱা টুৱেণ্টি কি হ'ব এইট এনেকৈ আমি কি কৰিব পাৰোঁ কোৱা সমান্তৰ প্ৰগতি এটা আমি লিখিব পাৰোঁ ঠিক আছে তো ইয়ালৈ তো এই সমান্তৰ প্ৰগতিত আমি আজি কি পঢ়িলোঁ কোৱা বেচিকখিনি পঢ়িলোঁ ঠিক আছে তো ইয়াৰ নেক্সট ভিডিঅ'টোত আমি কি কৰিম কোৱা সমান্তৰ প্ৰগতিৰ সমান্তৰ প্ৰগতি কিছুমান আমি বেচিক বেচিক আইডিয়াৰ বিষয়ে আমি আৰু পঢ়িম পঢ়ি পেলাই আমি তাক কি কৰিম কোৱা যে ইয়াৰ কিছুমান কুৱেশ্যন আমি কৰিবলৈ আমি ট্ৰাই কৰিম ঠিক আছে তো আজিলৈ ভিডিঅ'টো মই এইখিনিতে এৰিলোঁ তো নেক্সট ভিডিঅ'টোত মই তোমালোকক কি কৰিম ইয়াৰ আগৰ পাঠখিনি আমি পঢ়াব তোমালোকক মই ট্ৰাই কৰিম ঠিক আছে যদি এই ভিডিঅ'টো চাই পেলাই তোমালোকৰ যদি কিবা উপকৃত হ'লা তো আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা আৰু বন্ধুবৰ্গৰ মাজত তোমালোকে পাৰিলে ভিডিঅ'বোৰ আমাৰ শ্বেয়াৰ কৰি দিবা আৰু পাৰিলে এটা তোমালোকে কি কৰি দিবা লাইক কৰি দিবা ঠিক আছে বাই বাই